কওঁ যে যাতে গোটেই বছৰটোৰ সকলোখিনি সুফলে থাকক এতিয়া আহিব বিহুৰ উৎপত্তি বিহুৰ উৎপত্তি কওঁতে এটাই কথা আছে যে বিহু শব্দটো বিহু মনৰ পৰা অহা অৰ্থাৎ জাক যজ্ঞ কৰা এটা দিন জাক যজ্ঞ মানে য'ত ভগৱানক উচৰ্ উচৰ্গা কৰে কিছুমান মানে ধৰি লোৱা পূজা কৰে আৰু সেই পূজা আমাৰ অসমত কৰে একমাত্ৰ শস্য যাতে সুন্দৰকৈ হয় আৰু লগতে এই জাক যজ্ঞ কৰে যাতে তেওঁলোকে গোটেই বছৰটোত অতি সুখেৰে খাই বৈ থাকিব পাৰে আমি যদি ভাত নাখাওঁ কি খাম আমাৰ খাদ্য কি নে চাওমিন ভাত ন চাওমিন ভাত ন এই ভাতৰ কাৰণে আমি প্ৰথমতে যাব লাগিব কোৱালৈ পথাৰত গৈ পেলাই ধুই ৰুব লাগিব ৰুই পাইছে নে কঠীয়া চিনি পোৱা নে নোপোৱা তাৰপিছত ক্ৰমান্বয়ে আমি এইখিনি পৰ্বই আমাৰ বিহু তিনি প্ৰকাৰৰ যে হয় তেনেকেই চলি আহি আছে তো বিহু তিনি প্ৰকাৰত মই আজি ভুল মূৰকৈ কাৰণ এদিনতে ইমান এটা মানে বিষয় সাঙৰি লোৱাটো সম্ভৱ নহয় তথাপিও মই কিছু মানে চেষ্টা কৰিছোঁ আৰু ভৱিষ্যতলৈ আহিম বিহুৰ ওপৰত ক'বলৈ তো প্ৰথমতে বিহু ডাঞ্চ আচলতে আমাৰ পুথিগতভাৱে আমাৰ এখন কিতাপত কোৱা ৰজনীকান্ত বৰদৈ নাম শুনিছানে উপন্যাসৰ সম্ৰাট ৰজনীকান্ত বৰদলৈ মৃত আমি বিহু তাৰপিছত বিহুৰ সময়ত আমাৰ কি হয় ঋতু আমাৰ কেইটা আছে